কাইলৈ ঘোষিত হ'ব হাইস্কুলৰ হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল। পুৱা 9 বজাত প্ৰকাশ পাব এই ফলাফল। সেবাৰ 13টা ৱেবছাইট আৰু SMSৰ জৰিয়তে শিক্ষাৰ্থীয়ে লাভ কৰিব ফলাফল। ফলাফল ঘোষণা কৰাৰ দিনাই শিক্ষাৰ্থীয়ে লাভ কৰিব মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট। উল্লেখযোগ্য যে এইবাৰ ৰাজ্যৰ 857টা কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হৈছিল। এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল 352,143 পৰীক্ষাৰ্থী। যিটো যাৱতীয় প্ৰস্তুতি আছে ৰিজাল্ট দিয়াৰ আমি সম্পূৰ্ণ কৰিছোঁ আৰু প্ৰত্যেক বছৰৰ দিনা বছৰৰ দৰেই এই বছৰো আমি একেধৰণে যেনে মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট আমি হাৰ্ড কপি প্ৰত্যেকটা স্কুললৈকে আজি পঠিয়াই দিছোঁ ইয়াৰ পৰা আৰু অহাকালি ৰাতিপুৱাৰ পৰা সেইখিনি ডিষ্ট্ৰিবিউশ্যন হ'ব, চেণ্টাৰৰ জৰিয়তে স্কুলত পাব। আৰু ৱেবছাইট আমি 13টা ঠিক কৰিছোঁ আৰু এটা মোবাইল ঠিক কৰিছোঁ, তাত জৰিয়তে প্ৰত্যেকজন কেণ্ডিডেটে ৰাতিপুৱা 9 বজাত অহাকালি ৰাতিপুৱা 9 বজাৰ পৰা তেখেতসকলৰ মাৰ্কশ্বিট তাৰ পৰা ডাউনলোড কৰিব পাৰিব। সম্পূৰ্ণ মাৰ্কশ্বিট কোনটো ছাবজেক্টত কিমান পাইছে 9 বজাৰ পৰা তেওঁলোকে পাই যাব আৰু 11 বজাত তেওঁলোকে নিজৰ হাৰ্ড কপি পাই যাব। বাকী আমাৰ যিখিনি ব্যৱস্থা আছে সম্পূৰ্ণভাৱে হৈছে আৰু আজি আমি গোটেইখিনি বস্তু আমাৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত পঠিয়াই দিছোঁ আৰু অহাকালি ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰৰ পৰা সেইখিনি প্ৰত্যেকটা স্কুলত চেণ্টাৰৰ